ঘৰৰ পৰিয়ালৰ মানে দেউতা গ'ল, দেউতাৰ পিছত এতিয়া এনেকুৱা ফিল হৈছে যে সঁচাকে দেউতা আজি নাই মানে, আমাৰ এনেকুৱা লাগিছে ঘৰৰ। মোৰ ক'বলৈ গ'লে আমাৰ ঘৰৰ এখন ছাদ নাইকিয়া হ'ল সঁচা কথা, এক অৰ্থত মানে সেইটোৱে। বাকী আমাৰ পৰিয়াল গোটেই পৰিয়ালত এটাই হাতী আছিলে, আমাৰ এজনী হাতী আছিলে, এটলিষ্ট ক'বলৈ মানে আমাৰ এজনী হাতী আছে বুলি সেইটো নাইকিয়া হ'ব। আৰু বিশ্বকৰ্মা পূজাত তাই সদায় যায়, এতিয়া মই সেইটো মনটো হয় হয় খুৰা খুৰা শহুৰ বৰ্তাহঁতৰ হাতী, সেই তিনিটা হাতী আছিলে। এতিয়া দুইটা হাতীটো কেতিয়াবাই ঢুকালে আৰু এতিয়া আমাৰ এজনী চলি আছিলে, তো অকস্মাত আজি পোন্ধৰ দিন, আজি সৈতে পোন্ধৰ দিন আৰু তাৰমানে অকস্মাত নোখোৱা হৈ গ'ল তাই। তাৰপিছতে ইয়াতে বিশ্বজিৎ শৰ্মা ছাৰক দেখালে, বিশ্বজিৎ শৰ্মা ছাৰে চালে, ট্ৰিটমেণ্ট কৰিলে, তাৰপিছতে এওঁ আকৌ বেটাৰ ট্ৰিটমেণ্টৰ কাৰণে আকৌ গুৱাহাটী বা কে কে ছাৰক মাতি আনিলে, ছাৰে ট্ৰিটমেণ্ট কৰিলে। মানে ছাৰে কৈছে যে মই যিখিনি ট্ৰিটমেণ্ট দিব লাগে দিলোঁ, তাৰপিছততো তাই অকণো ৰিকভাৰী হোৱা নাই। তাৰপিছতে কুশল শৰ্মা ছাৰে ভাস্কৰ ছাৰৰ লগত কথা পাতি ভাস্কৰ ছাৰে ট্ৰিটমেণ্ট কৰিলে, ট্ৰিটমেণ্টটো চলি আছিলে, কিন্তু একো নোখোৱা হৈ গ'ল তাই। বাকী ইয়াত যিখিনি তেখেতলোকে ইয়াত কৰ্তৃপক্ষৰ যিখিনি কেয়াৰ লৈছে ন, বহুত যথেষ্ট। আমি মানে কোনো আমাৰ কোনো ৰিগ্ৰেট নাই যে তেখেতলোকে, একো ৰিগ্ৰেট নাই আমাৰ যে তেখেতলোকে কিবা বেয়া কিবা হেৰি কৰিছে। আমি আহি আহি আজি যিমানবাৰ আহিছোঁ একো নাই, ইমান ধুনীয়া। মই কওঁ মানে আৰু আমাৰ মাউতটো আৰু আমাৰ যিজন কণ্টেক্টাৰ ৰুবুল দা, বহুত কেয়াৰিং, বহুত কেয়াৰ লৈছে, একো আমাৰ সেইটো ক্ষেত্ৰত ৰিগ্ৰেট নাই। কিন্তু আমি আজি এজনী হাতী আমাৰ হেৰুৱাই দিলোঁ আৰু, আমাৰ ঘৰৰ এজনী মেম্বাৰ হেৰুৱালোঁ। হাতীটো মানে আচানক খোৱা বোৱা বন্ধ হৈ গৈছিলে, একো খাব পৰা নাই, পানীও মুখত লয় কিন্তু ভিতৰত নাযায়, ডিঙিটিৰ এইখিনিৰ পৰা আকৌ ৰিটাৰ্ণ ঘূৰি আহে, খাব কাৰণে চেষ্টা কৰে কিন্তু খাব নোৱাৰে। সেনেকৈ সেনেকৈ আজি 16 দিনমান হ'ল এনেকৈ থাকিলে, থাকি যোৱাৰ পিছত যোৱাকালি আৰু ঢুকালে। ক'ত ব্যৱহাৰ কৰা হৈছে হাতীটো? ইয়াতে কাজিৰঙাতে চাফাৰী। এইটো নগৰ হাতী আছিলে আৰু তাৰ নামটো হৈছে লক্ষীমালা। হয়, তপন গোস্বামী। বয়স হৈছে হয় নাই, কেতিয়াও এনেকুৱা তাৰ সৰুৰ পৰা ইমান ডাঙৰ হৈছে কিন্তু কেতিয়াও এনেকুৱা বেমাৰ চেমাৰ একোৱেই হোৱা নাছিল। পুৰা ট্ৰিপ ঠিকেই আছিলে, এইটোৱেই ফাৰ্ষ্ট ফেব্ৰুৱাৰী মাহত বন্ধ ৰখা হৈছিল। হয়, আকৌ মাৰ্চত আৰম্ভ কৰিছিলে। হয়,